নমস্কার বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ বৈদিক এষ্ট্ৰলজি আসামলৈ। লগতে মোৰ অনুৰোধ, যদি মোৰ এই চেনেলটো এতিয়াও ছাবস্ক্রাইব কৰা নাই তেনেহ'লে ছাবস্ক্রাইব কৰক, ভাল পালে লাইক কৰক আৰু লগতে থকা বেল আইকনটো দবাই দিয়ক যাতে মোৰ সকলো ভিডিঅ'ৰ নটিফিকেশ্যন পায়। বন্ধুসকল, 23 ছেপ্টেম্বৰ ৰাহু বেশিৰাশিত আৰু কেতু বৃশ্চিকত প্ৰস্থান কৰিব আৰু 12 এপ্ৰিল 2020 এই স্থানতেই থাকিব। ৰাহু আৰু কেতুৰ শুভ আৰু অশুভ ফল প্ৰত্যেক ৰাশিতেই প্ৰভাৱান্বিত হ'ব। ৰাহু আৰু কেতু পাপী গ্ৰহ। ৰাহু শনিৰ দৰেই প্ৰভাৱশালী আৰু কেতু মংগলৰ দৰেই একেই প্ৰকৃতিৰ, হঠাৎ ফল দিয়ে। ৰাহু কেতু গতি অন্য গ্ৰহৰ দৰে ঘড়ীৰ কাটাৰ বিপৰীতে নহয়, ঘড়ীৰ কাটাৰ দিশতেই গতি কৰে, যাক কোৱা হয় প্ৰকৃগতি। গতিকে বন্ধুসকল, চাওঁ আহকচোন এই ৰাহু কেতুৰ ৰাশি পৰিৱৰ্তনৰ ফলত বৃশ্চিক ৰাশিৰ ওপৰত 1.5 বছৰ কেনেধৰণৰ প্ৰভাৱ পৰিব। বৃশ্চিক ৰাশিৰ সপ্তম স্থানত ৰাহু প্ৰস্থান, যিটো স্থান মুক্ত শত্ৰু, পতি বা পত্নী, ব্যৱসায়িক বন্ধু বা যুক্ত ব্যৱসায়ী যিসকলৰ আছে, পাৰ্টনাৰশ্বিপ ফ্ৰেণ্ড, ৰাইজৰ লগত জড়িত, বিবাহৰ লগত জড়িত বা বৈবাহিক সম্বন্ধৰ লগতো সপ্তম স্থানটো জড়িত। আৰু দশমৰ পৰা দশম স্থানটো হ'ল আমাৰ কৰ্মস্থান হিচাপে আমি বিচাৰ কৰোঁ। আনহাতে এই স্থানটোৰ পৰা আমাৰ বাধা বিঘিনি কেনেধৰণৰ, বা এই স্থানটোৱে আচলতে বিস্তাৰক বুজায়, যিটো আমি কোৱা হয় ইলুইশ্যন। আৰু নভবা নিচিন্তা যিবিলাক কাম আছে এই স্থানটোৰ পৰাই বিচাৰ কৰা হয়। গতিকে এই স্থানটো বহুতো গুৰুত্বপূৰ্ণ হয় বৃশ্চিক ৰাশিৰ কাৰণে। বৃশ্চিক ৰাশিৰ জাতক জাতিকাসকল সম্বন্ধৰ ক্ষেত্ৰত যথেষ্ট সহানুভূতিশীল হয়, কিন্তু ৰাহুৰ সপ্তম স্থানত প্ৰস্থান হেতু জাতকৰ বৈবাহিকতাৰ দিশত কিছু বাধাৰ সৃষ্টি আহি আছে। সপ্তম স্থান বাহ্যিক জগতৰ লগতো সম্পৰ্ক আছে, যিহেতু সপ্তম স্থানত ৰাহু, গতিকে এই ক্ষেত্ৰত জাতক জাতিকাসকল কিছু অসামাজিক হোৱাৰ সম্ভাৱনা দেখা যায়। সপ্তম স্থান বৈদেশিক জগতৰ লগতো সম্বন্ধ আছে, গতিকে বিদেশ ভ্ৰমণৰ যোগো অহাৰ সুযোগ আহিব। চাকৰি কৰি থকা ব্যক্তিসকলৰ যদি ব্যৱসায়ত হাত দিয়ে বা দিব বিচাৰে তেন্তে কিছু সমস্যাৰ সৃষ্টি হোৱাৰ যোগ আহে। গতিকে ঠগ প্ৰবঞ্চনাৰ পৰা হাত সাৰি থাকক আৰু ব্যৱসায়ত হাত দিয়াৰ আগতে কিছু চিন্তা কৰিব। ৰাহু মৃগহীৰা নক্ষত্ৰ, যিটো মংগলৰ নক্ষত্ৰ, গতিকে মংগলৰ নক্ষত্ৰত প্ৰস্থান কৰি আছে, গতিকে জাতকে সকলো ঋণাত্মক দিশটো চম্ভালি ল'ব পৰা শক্তি থাকিব। যিকোনো পৰিস্থিতিত জাতক খাপ খুৱাই আগবাঢ়িব পাৰিব। বৃশ্চিক ৰাশিৰ জাতকৰ ৰাশিতেই কেতুৰ প্ৰস্থান আৰু সপ্তম স্থানত ৰাহু, গতিকে ৰাহু আৰু কেতুৰ দুয়োৰে দৃষ্টি লগ্নত থাকিব। কেতুৱে ঈৰ্ষা ইচ্ছা শক্তিক জাগ্ৰত কৰে আৰু কেতুৱে বিচ্ছেদতো কাৰক হয়। ৰাহু কেতুৰ এই প্ৰভাৱত বৃশ্চিক ৰাশিৰ জাতক জাতিকাৰ কিছু মানসিক দুশ্চিন্তা জন্ম লোৱাৰ সম্ভাৱনা দেখা যায়। কেতু আধ্যাত্মিকতাৰ গ্ৰহ, গতিকে জাতকে ধ্যান সাধনা মেডিটেশ্যনৰ অভ্যাস কৰি যথেষ্ট উপকৃত হ'ব পাৰিব। ৰাহু কুণ্ডলীৰ একাদশ স্থানত নৱম দৃষ্টি থাকিব, অৰ্থাৎ পূৰ্ণ দৃষ্টি থাকিব। আৰু কেতু জ্যেষ্ঠা নক্ষত্ৰত প্ৰস্থান আৰু জ্যেষ্ঠাৰ গ্ৰহ হ'ল বুধ, গতিকে ৰাহু কেতুৰ দুয়োৰে একাদশত প্ৰভাৱ থাকিব। ৰাহুৱে বন্ধুবৰ্গৰ বৃদ্ধি কৰিব আৰু কেতুৱে কমাই দিব। কুণ্ডলীৰ একাদশ স্থানত ৰাহুৰ দৃষ্টি, গতিকে খৰচ বৃদ্ধি কৰিব, সেইকাৰণে শ্বেয়াৰ মাৰ্কেট আদিত নোসোমোৱাই ভাল। আৰু কুণ্ডলীৰ তৃতীয় স্থানতো ৰাহুৰ দৃষ্টি থাকিব আৰু সেইকাৰণে ভাই ভণ্টিৰ লগত কিছু মতানৈক্য হোৱাৰ সম্ভাৱনা থাকিব। নিজৰ কষ্টৰ ফল পাবলৈ কিছু সমস্যাৰ সৃষ্টি হোৱা দেখা যায়। ইফালে বৃশ্চিক ৰাশিৰ জাতক জাতিকাসকলৰ ৰাশিতেই যেতিয়া কেতুৰ প্ৰস্থান হ'ব, গতিকে ক্ৰোধ কিছু অধিক হোৱাৰ সম্ভাৱনা দেখা যায়। গতিকে কথোপকথনত কিছু সংযম ৰখা উচিত, শাৰীৰিক সমস্যাৰো কিছু কাৰক দেখা যায়। আৰু পঞ্চম স্থানত যিহেতু কেতুৰ দৃষ্টি, নৱম দৃষ্টি থাকিব, গতিকে সন্তান সম্বন্ধীয় ক্ষেত্ৰত কিছু জটিলতা আহিব পাৰে। পৰিশ্ৰম কৰিলে শিক্ষাৰ্থীসকলে কিছু ভাল ফল পাব। আৰু সপ্তমত কেতুৰ দৃষ্টি, গতিকে পাৰ্টনাৰশ্বিপ ব্যৱসায়ত নকৰাই ভাল। কুণ্ডলীৰ সপ্তম স্থানত কেতুৰ দৃষ্টি,
गति के परिश्रम द्वारा भाग्य उन्नति हुआ देखा जाए और चाकर क्षेत्र पदोन्नति हाओ देखा जाए धार्मिक क्षेत्र खरच बृद्धिर सम्भावना आसे। कुंडलीर द्वितीय स्थान तो हल आमार धन स्थान। धन स्थान केतुर दादक दृष्टि थाकिब अर्थात पूर्ण दृष्टि थाकिब गति के खरच किछु बृद्धि हुआ देखा जाए सकलो काम भाबि चिंति करातो उचित। गति के राहु और केतुर ये अशुभ दृष्टिर पर निजक उपशम करिबले हले बिशिक राशिर जातके नीला वस्त्र कोनो मंदिर दान करक अथवा कोनो दुखियाको दान करिब पारे। আর রাহুর মন্ত্র ওম রাম রাহুয়ে নম প্রত্যেক শনিবারে 108 বার জপ করলে যথেষ্ট উপকৃত হব। আর কেতুর কারণে গণেশর আরাধনা করক আর কলা বস্ত্র দান করক যে কোনো মন্দির বা কোনো দুখিয়াকে দান করিব পারে। গতিকে ভগবানের ওচর এটাই প্রার্থনা, সকলোরে মঙ্গল হোক। ধন্যবাদ।